হাই ফ্ৰেণ্ডছ, নমস্কাৰ। ভৱ বিহু দাস ইউটিউব চেনেললৈ আপোনালোক সকললৈ স্বাগতম। পোনপ্ৰথমতে মই আপোনালোক সকললৈ ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মই আজি এটা বেলেগ কণ্টেণ্ট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আপোনালোকক আজি মই কেইদিনমান আগতে মই এটা গান বনাইছিলোঁ, তো হা হাপে মোত খলাব, তো সেইটো মই ইউটিউবতো দিছোঁ, টিকটকতো দিছোঁ। টিকটকত মানে বহুতে নাচিছে, বহুতক মই ৰিকুৱেষ্ট কৰিছিলোঁ যে তেওঁলোকে নাচক গানটো, তো বহুতে ক'লে নাচিছে। সেইসকলক মই আজি ধন্যবাদ দিয়াৰ বাবে এই ভিডিঅ'টো বনাইছোঁ। একেবাৰে চুটি ভিডিঅ' মই বনাইছোঁ, আপোনালোক সকলোৱে চাব। আৰু সেইসকলক মই ধন্যবাদ জনাইছোঁ যে তেওঁলোকে মোৰ গানটো নাচিলে। আৰু মোৰ গানটোৱে বহুতে নাচে, মই সেইটো মই আশাবাদী আৰু। আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, থেংক ইউ। কৰিব এটা কথা মই ক'ব পাহৰি গ'লোঁ যে মই মানে ধৰক কিছুমান মানুহ কিছুমান মানে এনেকুৱা নাচিছে ভিডিঅ' যাক মই এই ভিডিঅ'টোত এড কৰিব পৰা নাই, তেওঁসকলে যাতে মোক বেয়া নাভাবে। কাৰণ মানে গানটোৰ ডিউৰেশ্যন অনুসৰি সেই ভিডিঅ'টো মই লগাব নোৱাৰিলোঁ, সময় কমি গ'ল। তো যে যিসকলে নাচিছে কিন্তু মই ভিডিঅ'ত লগোৱা নাই, তেওঁসকলে যাতে বেয়া নাপায়, মই নেক্সট ভিডিঅ' তেওঁলোকৰ কাৰণে মই একেলগে মিলাই আপলোড কৰিম। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, থেংক ইউ। জানই খুপে মুঠ খলাবৰ দিনে হ'ল মৰমী, নাচনি গছে পাত খলাবৰ দিনে হ'ল মৰমী, নাচনি বসন্তৰে বতৰা পায়, ঐ আমাৰে নাচনি সাজি কাচি আহিছে, ঐ নাচিছে এ পখী লাউৰা দি ঠাকুৰি, ঐ ঘূৰা দি ঐ ঘূৰিছে এ দেহাতে, ঐ তৰণি ঐ নায়েকি বকুল ফুল, ৰুমালত তগৰ ফুল, দুহাততে জেতুকা হাততে জেতুকাৰ বুল।